কবিতাৰ শিৰোনাম চুলি নাবান্ধিবা যাজ্ঞসেনী। কবি কৰবী ডেকা হাজৰিকা। চুলি নাবান্ধিবা যাজ্ঞসেনী, কাল ভুজংগৰ দৰে বিয়পি পৰক তোমাৰ কেশৰ মেঘালী। তাৰেই ছায়াত ঢাক খাই যাওক জোন তৰা আৰু বেলি। চুলি নাবান্ধিবা যাজ্ঞসেনী। অগ্নিসম্ভৱা নয়নত লোৱা প্ৰলয় শিখাৰ তীৰ, অগ্নিকণিকা বৰশী খৰক দুটি নয়নৰ নীৰ। মুক্ত কেশেৰে পিছত বান্ধিবা কাল সাপ যেন বেনী, এতিয়া চুলি নাবান্ধিবা যাজ্ঞসেনী। ৰুক্ষ কেশত তেজ খানি ল'বা, এইটো তোমাৰ পণ। পাঞ্চজন্যৰ মাত শুনা নাই, দেৱদত্তও বাজি উঠা নাই। হয়তো হ'ব পাৰে কৌৰৱ সেনাৰ নিধনৰ বাবে মিলা নাই মহাক্ষণ। পঞ্চপতিৰ অনাথিনী প্ৰিয়া, চুলিৰ ছায়াত মুখ লুকুৱাই ভীৰু পাণ্ডৱক ঢাকিবলৈ দিয়া লাজ। ধৰ্মপুত্ৰ নীতিৰ অধীন পাৰ্থৰো আজি বিহন্ন লাৱেশ। বীৰ বৃকুদৰ হয়তো ভোগত মগ্ন, মাতৃতনয় নামেই নলবা কুমলীয়া দেখি, তেজৰ কথাত হয়তো খাইছে ভয়। যাজ্ঞসেনী সহায় নালাগে কাৰো, চুলিৰ মেঘত ধুমুহা নামক মেঘ গৰ্জন বিদ্যুৎ জৰি হস্তিনাপুৰৰ সোণৰ কাৰেং ধূলি হৈ মিলি যাওক। আমাৰ বুকুৰেই বগাই আহিছে তোমাৰ প্ৰাণৰ তেজৰ তৃষ্ণা। দুঃশাসনৰ তেজ, বহুত সহিলোঁ দুখ অপমান, বহুত দেখিলোঁ নীতিৰ নামত অত্যাচাৰৰ ৰীতি। এতিয়া লভিছে আমাৰ নদীয়ে উভতি বোৱাৰ গতি। যাজ্ঞসেনী কৌৰৱ সেনাৰ কিৰিলিৰ মাত এতিয়াও শুনি আছোঁ অন্ধ ৰজাৰ ৰাজহাউলিত। মৰণৰ পাশা খেল ভীৰু পুৰুষৰ পণ হৈ আমি বহুত সহিলোঁ ক্লেশ। এতিয়া তাকেই উভতাই দিয়াৰ ক্ষণ, মুকলি চুলিত শোণিত সৰাৰ ৰক্তিম আয়োজন। একেলগে আমি তেজেৰে বোলাম কাল সাপ যেন বেনী, এতিয়া চুলি নেবান্ধিবা যাজ্ঞসেনী।